Namaskar, Baturile, Swagatam Studio, Moi Papuri, our Protham to Cobor, Jutiki Leela Madhab Hoika, Greptar Kora Huse, so Bizconta Gerard on top, Greptar Kora Huse, Jutiki Leela Madhab Hoika, Jutiki Zonor Kutad, Bios Putibare Utar Hussel, Premika Mritode, Aroki Cobor Nidiako, Mritode Ulia Nisil Korapra, Garide Mritode Loi, Guwahati, Bibino Prant of Guri Furusil, Premika Pompi, Husok Hoiter of Bizuk Tulisil, Poriello Luke, Diniko Duit Hararodinot, Aroki Timate Greptar Korsa Jutiki Zonok, as the Adalot Hazir Korahobo, Jutiki Leela Madhab, Bisputanat, Ezarunoponsas. Public 2022 ধারাত গুছৰ ৰুজু কৰা হৈছে আৰু কালি এই খবৰ যেতিয়া সেই সমস্যা আটক কৰা হৈছিল আৰু আমি ইতিমধ্যে ঘটনা সবিশেষ জনায় গৈছো যে কেনে ধৰণে এই ঘটনা নিখাৰ ভাগত এই খবৰ এই নিখাৰ ভাগতে কেনে ধৰণে আৰক্ষী খবৰ নিদিয়াক মৃতদে উলিয়াই লৈ গৈছিল আৰু সেই মৃতদে লৈ যতত ঘূৰি ফুৰিছিল পৰৱৰ্তী সময়ত চিকিৎসালয়লৈ লৈ যোৱা হৈছিল সেই সন্দৰ্ভত ইতিমধ্যে জানিব পৰা গৈছে আৰু আজি আদালতত হাজিৰ কৰা হ'ব আৰু 24 ঘণ্টা জেৰাৰ অন্তত গ্ৰেপ্তাৰ কৰা হৈছে জ্যোতিষি গৰাকী জ্যোতিষি লীলা মাধৱ হৈকা গ্ৰেপ্তাৰ কৰা হৈছে ইয়াৰ পূৰ্বেও বহু অভিযোগ আছিল জ্যোতিষি লীলা মাধৱ হৈকাৰ বিৰুদ্ধে জ্যোতিষিজনৰ কুঠাৰ বৃহস্পতিবাৰে উদ্ধাৰ হৈছিল প্ৰেমিকাৰ মৃতদে আৰক্ষী খবৰ নিদিয়া কৈ মৃতদে উলিয়াই নিছিল ঘৰৰ পৰা পুনৰ কৈছো আৰক্ষী খবৰ দিয়া হোৱা নাছিল আৰক্ষী খবৰ নিদিয়া কৈ মৃতদে ঘৰৰ পৰা উলিয়াই নিছিল বিভিন্ন প্ৰান্তত ঘূৰি ফুৰিছিল তাৰ পিছত চিকিৎসালয়লৈ লৈ যোৱা হৈছিল সেই কথা ইতিমধ্যে জানিব পৰা গৈছে পৰৱৰ্তী সময়ত প্ৰেমিকা গৰাকী হত্যাৰ অভিযোগ তুলিছিল পৰিয়ালৰ লোকে 302 ধাৰাৰ অধীনত ইতিমধ্যে আৰক্ষী গ্ৰেপ্তাৰ কৰিছে আৰু আজি আদালতত হাজিৰ কৰা হ'ব জ্যোতিষী লীলা মাধৱ accident. I have a murder plan for a man. Accident of his body to look at the city. More body to look তার পিছত এক এক লগতে এত দূর এক লগতে থাকে কিহৰ কানে এটো Udalguri Bhergaot Totla Parat Bhankar Bus Durghatana Sanghatito Hoise Niyantron Herwai Dol Khawet Bagoril Jatribahi Bus Durghatanat Gurutorbhabe Ahoto Hat Goraki Koi Jatri Udalguri Dimakusir Pora Ahi Asil Bus Khon Ehatare Phone Sai Ehatare Bus Solar Obhijog Uthapito Hoise Jatri Goraki Jatriye Obhijog Uthapito Korise Ghatnasthali Pora Bus Chaloke Palayan Korise Eta Durghatana Udalguri Bhergaot Totla Parat Ei Bhankar Bus Durghatana Sanghatito Hoise Visuals Dekhuaisu Bus Khon Niyantron Herwai Dol Khawet Bagori Pore Durghatanat Gurutorbhabe Hat Goraki Koi Jatri Akhat Prapto Hoise সৌভাগ্য ক্রমে যাত্রীক এগৰাকীক উদ্ধাৰ কৰা হৈছে উদালগুৰি ডিমাকুছিৰ পৰা আহি আছিল বাছখন আৰু তাত থকা যাত্রীসকলে অভিযোগ উত্থাপন কৰিছে যে চালকে এহাতৰে ফোন চাই আছিল আৰু এহাতৰে এহাতৰে বাছ চলাই আছিল আৰু তাৰ পৰিণতিতে এই ভয়ংকৰ দুৰ্ঘটনাটো সংঘটিত হৈছে উদালগুৰি ভেৰগাঁৱৰ ঘটনা ইয়া আজিৰে পৰা গুৱাহাটী পাৰ ঘাটত পুনৰ চলিল ভটভটি 2018ৰ দুৰ্ঘটনাৰ পৰা বন্ধ হৈ আছিল ভটভটিৰ চলাচল সমগ্র অসমতে বন্ধ হৈছিল ভটভটিৰ চলাচল জলপৰিবহন বিভাগৰ অনুমতিৰ পিছতে এতিয়া ভটভটি চলা আৰম্ভ হ'ব পূৰ্ব নিৰীক্ষমতে যাত্ৰী ভাড়া 10 টকা থাকিব বাহনৰ ভাড়া 20 টকা থাকিব জলপৰিবহন বিভাগে চালকক প্ৰশিক্ষণ দিছে পৰীক্ষাত উত্তীৰ্ণ হোৱাৰ পিছতহে ভটভটি চলাবলৈ অনুমতি প্ৰদান কৰা হৈছে ভটভটিসমূহক চৰকাৰে বিনামূলীয়া ইঞ্জিন দিছে ভটভটিৰ 50 জন যাত্ৰীৰ বাবে বীমা থাকিব গতিকে এনে ধৰণৰ কিছু সুবিধা দিয়া হৈছে ভটভটি যাত্ৰীসকলৰ বাবে এই সুবিধা আছে ভটভটি যি সকল যাত্ৰী থাকিব তেওঁলোকৰ 10 টকা বাহন নিলে 20 টকা 2018 চনত এক ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছিল আৰু সেই দুৰ্ঘটনাৰ পিছতে ভটভটি চলাচল বন্ধ হৈ আছিল পুনৰ ভটভটি চলাচল আৰম্ভ হ'ব আৰু যি ভাড়া আছিল হিয়া ভাড়াৰ নিৰিখ একেই থাকিব কিন্তু এই সময়ছোৱা যি সকল চালক তেওঁলোকক প্ৰশিক্ষণ দিয়া হৈছে আৰু প্ৰশিক্ষণ প্ৰাপ্ত চালককে ভটভটি চলাবলৈ অনুমতি প্ৰদান কৰা হৈছে Right Punor Aroki encounter. Kasarot Aroki Gulit Ahato Hose Dutorho Dokai, Gulibito Dokai to Nam Hose Samim Ahmed Loskor. Who could repoti Nika Hongkutito Hoy encounter of Kotona, Kisudin Pube Gripper Hose Dutorho Dokai Samim. Aroki Dokai, Hamokri, the Quabble Logos Samime. Silchora Aulia Tilo, Logosil Aroki, Aulia Tilate, Aroki, Akrom and Kori Polino Sesta Korea, Ru, Polino Sesta Korte Samim or Porid Guli Aroki. Gulibito Dokai to Homproti, SMCH of 40 Hues. जी मानु आसे ही डकैत और गैंग आसे आगोत रांगीर खरीद डकैती हुए से अरु किशुदुन आगोत कचुदरम थेकी डकैती हुए से
এইটো খবৰ আমি ট্ৰেক কৰি আছোঁ আৰু বেছি দিনৰ পৰা আমি তাক বিচাৰি আছোঁ। কালি যেতিয়া পাই গ'ল তাৰপিছত সেইটো এটা মানুহ নাম হয়তো ইট ইজ এ গেং যি অপাৰেট কৰি আছে, তো তাতে এটা মানুহ আমি পাইছোঁ। তো বাকী গেঙৰ মানুহ যি আছে তাক পাব কাৰণে আমি তাক লৈ পেলাই ঘূৰি আছোঁ। আৰু এটা মানুহ যি হি কৈছে হি জাষ্ট বাই ইঞ্চেজ উই লষ্ট হিম, উই আমাৰ এপ্ৰিহেণ্ড হোৱা নাই। আৰু তাৰপিছত তাৰ লগত হাথিয়াৰী আছে, সেইটো লৈ পেলাই আমাক আমাৰ টীম যি গৈছে তাক সি ঘূৰাই আছে। এণ্ড টুৱৰ্ডছ দ্য এৰাউণ্ড 3 o'clock ইন দ্য মৰ্ণিং, তো সি তাতে কৈছে কি মই মানে ট্ৰাই টু এস্কেপ এণ্ড যি আছে কি আমাৰ যি ৰুবি চিপাহী আছে তাক একেবাৰে পেলাই পেলাই গৈছে, তাক বেছি ইঞ্জুৰি হৈছে। তাৰপিছত তাই তাক কোৱা গৈ হৈছে কি আপুনি এইটো থাম যাওক আপুনি কাৰ জৰুৰত নাই সেইবোৰকে, কিন্তু সি এইটো শুনা নাই। তাৰপিছত তাক ধৰিবৰ কাৰণে আমাক এজ পাৰ প্ৰচিজাৰ চ' উই হেড টু ডু দ্য কণ্ট্ৰল ফায়াৰিং এণ্ড ইন দিছ কণ্ট্ৰল ফায়াৰিং হি ৰিচিভ সামথিং, তো সি এতিয়া হস্পিটেলত আছে। যুদ্ধ বিধ্বস্ত ইউক্রেইনৰ পৰা ঘূৰি অহা মেডিকেল শিক্ষাৰ্থীৰ সংস্থাপনৰ ব্যৱস্থা পশ্চিমবংগ চৰকাৰৰ। ইউক্রেইনত অব্যাহত থকা যুদ্ধৰ বাবে শিক্ষা আধাতে সামৰি দেশলৈ উভতি অহা পশ্চিমবংগৰ 422 জন শিক্ষাৰ্থীৰ ক্ষেত্ৰত পদক্ষেপ গ্ৰহণৰ বাবে সাজু হৈছে মমতা বেনাৰ্জীৰ চৰকাৰ। সকলো শিক্ষাৰ্থীকে পশ্চিমবংগ চৰকাৰে বিভিন্ন মহাবিদ্যালয় বিশ্ববিদ্যালয় চিকিৎসা মহাবিদ্যালয়ত নতুনকৈ নামভৰ্তিৰ সুযোগ প্ৰদান কৰিব বুলি উল্লেখ কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে বৃহস্পতিবাৰে এক সংবাদমেলযোগে এই কথা উল্লেখ কৰিছে। আধাতে শিক্ষা সামৰি অহা ছাত্ৰ ছাত্ৰীসকলক শিক্ষা সমাপ্ত করার সুযোগ প্রদান করব সরকারে। অসমৰ শিক্ষার্থীসকলের ক্ষেত্র কি করব রাজ্য সরকার এয়া কিন্তু একটা অতিক ডর প্রশ্ন হিসাবে উত্থাপিত হয়েছে যে অসমলে যখন ঘুরি আছে ইউক্রেনত শিক্ষা গ্রহণ করা যার শিক্ষা ইতিমধ্যে আধরা হয়ে পড়ছে তেওঁলোকৰ বাবে রাজ্য সরকারে কিবা ভাবিছে নে? উভতি আহিছোঁ খন্তেক বিৰতিৰ পাছত। গুৱাহাটী কমাৰ্চ কলেজত যি ঘটনা সংঘটিত হৈ গ'ল তাৰ পিছতে অধ্যক্ষ হোমেশ্বৰ কলিতাই মন্তব্য প্ৰকাশ কৰিছে। কলেজখনৰ দুজন প্ৰবক্তাৰ বিৰুদ্ধে দ্ৰুতকৈ চানমাৰী থানাত গোচৰ ইতিমধ্যে ছাত্ৰসকলে তৰিছে। কলেজৰ ভিতৰত যিকোনো ঘটনা ঘটিলে অধ্যক্ষৰ ওচৰত অহা উচিত আছিল বুলি অধ্যক্ষগৰাকীয়ে জনাইছে আৰু লগে লগে কৈছে যে তেওঁলোকে পোনে পোনে আৰক্ষী কাষ চাপিছে। আৰু যি ঘটনা সংঘটিত হৈছিল সেই ঘটনা সন্দৰ্ভত আমি পুনৰ এবাৰ ক'ব বিচাৰিম যে বুধবাৰে শুভম কৌৰ নামৰ এজন ছাত্ৰক প্ৰবক্তা হেমন্ত কুমাৰ ডেকাই প্ৰহাৰ কৰিছিল যাৰ বাবে ছাত্ৰগৰাকীয়ে শ্ৰৱণ শক্তি হেৰুৱাই পেলাইছিল। আৰু এই ঘটনাটো অতি দুৰ্ভাগ্যজনক বুলি অধ্যক্ষগৰাকীয়ে ইতিমধ্যে আখ্যা কৰিছে আৰু তেওঁ ভাষ্য প্ৰদান কৰিছে। প্ৰবক্তা হেমন্ত কুমাৰ ডেকাই হয়তো জানি বুজি কৰা নাই বুলিও কৈছে, লগতে কৈছে যে এয়া হয়তো এটা দুৰ্ঘটনা হ'ব পাৰে কিন্তু যিয়ে নহওক যি কাৰ্য হ'ল বা যি ঘটনা ঘটিল সেয়া অতিকৈ দুৰ্ভাগ্যজনক। হোষ্টেলৰ ছুপাৰ যুগল কিশোৰ বৰ্মনৰ বিৰুদ্ধেও হোষ্টেলৰ ছাত্ৰই ইতিমধ্যে আৰক্ষী থানাত গোচৰ ৰুজু কৰিছে। গোচৰ দিয়াটো কোনো পৰ্যায়ে গ্ৰহণযোগ্য নহয়, তেওঁলোকৰ বাবে কলেজৰ কৰ্তৃপক্ষ আছে, আৰক্ষীৰ কাষ চপাটো ভুল। অধ্যক্ষগৰাকীয়ে আৰু কি কৈছিল আমি আগবঢ়াম। অন্য খবৰৰ মাজলৈ আহিছোঁ। বৰপেটা কেঞ্চাৰ হাস্পাতালত কৰ্কট ৰোগীৰ চিকিৎসা আৰম্ভ। আজি বৰপেটা কেঞ্চাৰ হাস্পাতালত আৰম্ভ কৰা হৈছে বহিৰ্বিভাগ। ইতিমধ্যে আজি পুৱাই 50 গৰাকীৰো অধিক কৰ্কট আক্ৰান্ত ৰোগীয়ে চিকিৎসাৰ বাবে উপস্থিত হৈছে বৰপেটা কেঞ্চাৰ হাস্পাতালত। আজি পুৱা বৰপেটাৰ উপায়ুক্ত তেজ প্ৰসাদ ভূষাল, বৰপেটা মেডিকেল কলেজৰ অধ্যক্ষ ডঃ ৰমেন তালুকদাৰ, অধীক্ষককে আদি কৰি হাস্পাতালখনত উপস্থিত হয় বৰপেটা, নলবাৰী, বাক্সা, বঙাইগাঁওকে ধৰি নামনিৰ 7খন জিলাৰ ৰোগীয়ে বৰপেটা কেঞ্চাৰ হাস্পাতালত চিকিৎসাৰ সুবিধা লাভ কৰিবলৈ সক্ষম হ'ব। পূৰ্বে কৰ্কট ৰোগৰ চিকিৎসাৰ ক্ষেত্ৰত পৰিয়ালৰ লোকসকল যিদৰে সমস্যাৰ সন্মুখীন হৈছিল সেয়া এই হস্পিটেলখনে লাঘৱ কৰিব বুলি আশা কৰা হৈছে। সম্পূৰ্ণ আন্তঃৰাষ্ট্ৰীয় মানৰ আৰু উন্নত সা সুবিধাযুক্ত হস্পিটেলখনত ৰোগীয়ে কেমো, ৰেডিয়েশ্যন আদিৰ সুবিধা লাভ কৰিব। ইতিমধ্যে সকলো ধৰণৰ উন্নত মানৰ আৰু আধুনিক যন্ত্ৰ পাতি স্থাপন কৰা হৈছে আৰু লেবৰেটৰীসমূহৰ কামো আৰম্ভ কৰা হৈছে। পৰৱৰ্তী সময়ত কেঞ্চাৰ হাস্পাতালখনত পৰ্যায়ক্ৰমে 130খন বিচনাৰ ব্যৱস্থা থকা হস্পিটেলখনত সম্প্ৰতি 30খন বেড সম্পূৰ্ণ হৈ উঠিছে। বৰপেটাত ক্ৰমাৎ ভয়াৱহ ৰূপ লোৱা কৰ্কট ৰোগৰ চিকিৎসাৰ ক্ষেত্ৰত নৱনিৰ্মিত হস্পিটেলখনে ৰোগী আৰু ৰোগীৰ পৰিয়ালক যথেষ্ট সকাহ দিব বুলি কোৱা হৈছে বা আশা প্ৰকাশ কৰা হৈছে। উল্লেখযোগ্য যে উত্তৰ পূবৰ ভিতৰত বৰপেটা জিলাৰ কৰ্কট ৰোগে ভয়াৱহ ৰূপ লৈছে। যি সময়ত উত্তৰ পূবৰ আন ৰাজ্যসমূহত প্ৰতি 1 লাখ লোকৰ বিপৰীতে কৰ্কট ৰোগত আক্ৰান্ত লোকৰ সংখ্যা 90 গৰাকী, তেনে ক্ষেত্ৰত বৰপেটাত এই সংখ্যা প্ৰতি 1 লাখত
200গৰাকী বৰপেটা জিলাখনৰ বাবে এয়া নিশ্চয়কৈ আহি থকা সময়ৰ বাবে এক অহনি সংকেত নৱনিৰ্মিত হস্পিটেলখনে এই ক্ষেত্ৰত নিশ্চয়কৈ জিলাখনৰ লগতে আন ৰোগীসকলকো যথেষ্ট সকাহ প্ৰদান কৰিব এখন আৰম্ভ হ'ল ইয়াত আমাৰ ৰোগীক আমি বহিৰ্বিভাগৰ সেৱা প্ৰদান কৰাৰ লগতে আমাৰ ডে কেয়াৰৰ মানে ডে কেয়াৰটো হৈছে যে ৰাতিপুৱা আহিলে তেওঁলোকে যিখিনি ধৰক কেমোথেৰাপি ইত্যাদি ল'ব লাগে তেওঁলোকে লৈ পেলাই ইয়াত তত্বাৱধানত থাকি পেলাই তেখেতসকলে গুচি যায় ডে কেয়াৰ ফেচিলিটিও আৰম্ভ হৈছে আৰু মেডিকেল ছুপাৰিণ্টেণ্ট ডক্টৰ সত্যন শৰ্মা তেখেতে ধৰক গোটেইখিনি তদাৰক কৰিছে গতিকে কালিৰ পিছত আজি ধুনীয়াকৈ গোটেইখিনি কাম আৰম্ভ হৈ গৈছে আৰু আমাৰ ৰেডিঅ'থেৰাপি যিটো ব্যৱস্থা আছে সেইটো তাৰ কাৰণে পেচেণ্ট আহিছে গতিকে তেখেতসকলে চেষ্টা কৰিব যে কেনেকৈ ৰোগীক মানে সুবিধা প্ৰদান কৰা হয় আৰু আমাৰ পিনৰ পৰা মই এজন বৰপেটা কেঞ্চাৰ হস্পিটেলত জড়িত হৈ আছোঁ বৰপেটা মেডিকেল প্ৰিন্সিপাল হিচাপে আৰু আমাৰ পিনৰ পৰা যিখিনি লাগে সেই সুবিধাখিনি আমি শ্বেয়াৰ কৰিম শ্বেয়াৰ বেচিছত লগতে শৈক্ষিক দিশৰ কাৰণে আমাৰ ছাত্ৰ ছাত্ৰীসকলে ইয়াত পষ্টিং কৰিম গতিকে আপোনালোকে ইয়াত গোটেই ৰোগীখিনি মই ক'লোঁ যে 7খন জিলাৰ মানুহবিলাক আপোনাৰ গুৱাহাটীলৈ যাবলগীয়া হৈছিল হয় আমাৰ এছ চি গুৱাহাটী নহ'লে বি বি চি আই আৰু অৰ্ধেক সংখ্যক তেওঁলোকে বাহিৰলৈ যাবলগীয়া হৈছিল গতিকে সেই সুবিধাখিনি তেওঁলোকক প্ৰদান কৰা হ'ব এআইডিএফৰ করিমুদ্দিন বৰভূঞাৰ বিস্ফোৰণ আপ আৰু অজাপৰ আঁৰত বিজেপি আছে আপ আৰু এজেপিৰ নেতৃত্বত বিজেপিৰ সৈতে বুজাপৰা আছে 38টা ৱাৰ্ডত কংগ্ৰেছৰ আমানতৰ ধন জব্দ হৈছে কংগ্ৰেছৰ সভাপতি আৰু বিধায়িনী দলৰ সভাপতিক দেখিলে ৰাইজ পলায় চি এল পি নেতাৰ মুখেৰে কথাই নোলায় এনেধৰণে পুনৰ এবাৰ বিস্ফোৰণ করিমুদ্দিন বৰভূঞাৰ লিড কৰি আছে বা যিখিনি মানুহ বিহাইণ্ড দ্য আপ আছে বিহাইণ্ড দ্য এ জে পি আছে কতবা না কতবা বিজেপিৰ লগত ৰিলেটেড আছে 38 ছিটত ছিকিউৰিটি ফৰফিডেড দিছে কংগ্ৰেছ আৰু এটাত নটাতকৈও কম পাইছে আমি দিয়াই ভালে আছিলে এই দুটা ছিটত আমি দিলেই জিকিলোঁ এতিয়া কোনো ইফ্ছ এণ্ড বাৰ্ডছ নাই তাৰমানে কংগ্ৰেছৰ চাৰিওফালৰ পৰা ব্লক হৈছে নেকি কাৰণে বাকী পাৰ্টিবোৰ একজেক্টলি কংগ্ৰেছৰ যিটো যিজন সভাপতি আমাৰ ভূপেন বৰা ডাঙৰীয়া আৰু চি এল পি দেৱদ শইকীয়া এই দুইজন থকাৰ লগে লগেতো ৰাইজ এনেই পলাই আছে তেওঁলোকক দেখিলেই ৰাইজে ভয় পায় কিয় এক্টিভিটি কথা বতৰা আপোনালোকে চাওক না কোনো গ্ৰাউণ্ডৰ লগত কোনো মিল নাই এটা ক্লাবৰ প্ৰেচিডেণ্টৰ নিচিনা কথা ক'ব আৰু কথা কোৱা মানুহখিনিক চি এল পি কিয় নিদিয়ে এনেকৈ এজন মানুহক চি এল পি দিছে আৰু মুখেদি মাতি নামাত ওলায় কথাই নোলায় আপ টি এম চি অসমত কোনো ফেক্টৰী নহয় যাবলৈ জেগা নাই কাৰণে ৰিপুণ বৰা টি এম চিত জইন কৰিছে মই কেতিয়াও কাৰ্যকৰী সভাপতি হ'ব বিচৰা নাই হাইকমাণ্ডে দিলে ৱাৰ্ড মেম্বাৰ হ'বলৈও সাজু আমাৰ ভিতৰত কিছু অসন্তুষ্টি আছে 2011ৰ পৰা মোৰ নাম ওলাই আছে বিজেপিলৈ যাম বুলি মই কৈ কৈ ভাগৰি গৈছোঁ যে বিজেপিলৈ মই নাযাওঁ আৰু এনেধৰণেই এতিয়া ভাষ্য প্ৰদান কৰিছে কমলাক্ষ দেৱ প্ৰকাশ তৃণমূল শুনিলে আহি আৰু তৃণমূলৰ কি বীজ আছে অসমত তৃণমূলৰ হয়তোবা ঘাটিটো বৰাক বুলি হ'ব পাৰে বৰাক বুলি মানুহে হয়তোবা তৃণমূলক ভাল পাব পাৰে আপুনি যায় তেনেহ'লে চাব আৰু বৰাক বুলিৰ তৃণমূলৰ কোনো হেৰিয়ে নাই তৃণমূল অসমৰ কাৰণে কোনো ফেক্টৰ নহয় বা তৃণমূল অসমত কেতিয়া আহিব নোৱাৰিব এইটো কাৰণে কংগ্ৰেছৰ পৰা গৈছে কিবা এটা লাগিব কিবা এটা পোষ্ট লাগিব কিবা এটা বেলেগ এটা পাৰ্টি কৰিব লাগিব এইটো কাৰণে তৃণমূললৈ গৈছে এইটো কাৰণে মই ভাবোঁ তৃণমূল আজিৰ দিনত বা অসমত অপ্ৰাসংগিক তৃণমূল কেতিয়াও অসমত সোমাব নোৱাৰিব আপোন নহয় কেনেকুৱা হ'ব আৰু কথাটো হৈছে কি মইতো কেতিয়াবা ৱৰ্কিং প্ৰেচিডেণ্টৰ কাৰণে কোৱা নাই মই এতিয়া কিবা কৈছোঁ নেকি যে নাই মই ৱৰ্কিং প্ৰেচিডেণ্ট দিয়ক আৰু কাইলৈ যদি হাইকমাণ্ডে কয় আৰু যে নাই তোমাৰ হেৰিব হ'ব লাগিব কিবা কংগ্ৰেছৰ ৱাৰ্ড মেম্বাৰ এজন হ'ব লাগিব মানে হৈছে কিছুমান আমাৰ ভিতৰত কিছুমান ৰিজাইনমেণ্ট এটা আছে এইটোতো আমি অস্বীকাৰ নকৰোঁ কাৰণে আমাৰ মাজত হয়তোবা ইফাল ইফাল হৈ আছে কিন্তু আমি যত্ন কৰি আছোঁ আমি হাইকমাণ্ডৰ লগত কথা পাতিছোঁ আমি হাইকমাণ্ডত অলৰেডি লিখিতভাৱে জনাইছোঁ শ্ৰীমানালি কি কৈছে তেখেতৰ কথা আৰু কোনোবাই যদি নাযায় তেনেহ'লে তেওঁৰ কথা আৰু এইটো মোৰ কথা নেকি আমাৰ কংগ্ৰেছৰ কথা নেকি তেওঁ নাযায় তেওঁৰ কথা যে মোৰ কথাটো আজিৰ পৰা নহয় প্ৰায় 11ৰ পৰা এইখিনি চলি আছে যে বিজেপিলৈ যাব মই সদায় কৈ থাকোঁ যে মই কেতিয়া নাযাওঁ জীৱনৰ শেষ দিনলৈ আমি কংগ্ৰেছলৈ থাকিম এইবিলাক কথাৰ কোনো জাষ্টিফিকেশ্যন নাই আজিৰ দিনত এই কথাখিনি কাৰণে লাভ নাই কিয় কাৰণ কৈ কৈ তো মই ৰিপুণ বৰা টি এম চিলৈ যোৱাক লৈ বিধায়ক উৎপল বৰায়ো প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে ৰিপুণ বৰা এসময়ত কংগ্ৰেছৰো সভাপতি আছিল আৰু ৰাইজে প্ৰত্যাখ্যান কৰিছে এতিয়া টি এম চিৰ সভাপতি হৈছে ৰাইজে তাৰ প্ৰত্যুত্তৰ দিব কংগ্ৰেছৰ গাড়ীখনৰ ষ্টিয়াৰিং ভাল ড্ৰাইভাৰ হাতত নাই আৰু সেইবাবে এই দফা হৈছে টি এম চিৰ সভাপতি হৈছে তেখেততো প্ৰদেশ কংগ্ৰেছৰ সভাপতি আছিলে তেতিয়াও তেখেত হাৰিছে
গতিকে এটা টি এম চিত আহিছে সংগঠন কৰিব, টি এম চিত কংগ্ৰেছৰ পৰা গৈ তেখেতে টি এম চিত যোগদান কৰিছে, এতিয়া তেখেতৰ লগত কিমান ৰাইজ থাকিব, অসমৰ ৰাইজে তেওঁক কি কি বুলি ভাবিব, যিজন মানুহে কেইদিনমানৰ আগত তেওঁ কংগ্ৰেছতে বিলীন হ'ম বুলি কোৱা ব্যক্তিজন আজি তৃণমূল কংগ্ৰেছলৈ গুচি গৈছে, গতিকে অসমৰ ৰাইজে বুজি পাবলৈ বাকী নাই। ৰিপুণ বৰা ডাঙৰীয়া আহিবলগীয়া দিনবিলাকত আপোনালোকে গম পাব, গহপুৰেই নহয় অসমত তেওঁৰ অৱস্থা কি হ'ব আপোনালোকে নিজে গম পাব। পজিশ্যনত আছে কাৰণে মই তেওঁলোক সকলো কংগ্ৰেছী বেয়া বুলি নকওঁ, নীতি আদৰ্শত থকা দলটোত তেওঁলোক আছিলে আৰু এতিয়া হয়তো দলটোৰ প্ৰতি তেওঁলোক মোহভংগ হৈছে, এইকাৰণে হৈছে কংগ্ৰেছৰ নেতৃত্বই যিখিনি কাম কৰি গৈ আছে সেই কামবিলাকত আচলতে কিছুমান হয়তো নিষ্ঠাবান কংগ্ৰেছ ৱৰ্কাৰ মোহভংগ হৈছে, তেখেতলোকে হয়তো কোনোবা আহিব পাৰে। ৰাজনৈতিক দলবিলাকৰতো লক্ষ্য উদ্দেশ্য ভাল থাকে কিন্তু নেতৃত্বই সেইবিলাকক বেয়া পথলৈ লৈ যায়, গতিকে নেতৃত্বই এইবাৰ গাড়ীৰ ষ্টেৰিঙত যিজন বহি আছে তেওঁলোকে হয়তো ভালকৈ নেতৃত্ব দিব পৰা নাই কাৰণে পেছেঞ্জাৰ সেইখন গাড়ীৰ পৰা নামি গৈছে, তেনেকুৱাওতো হ'ব পাৰে। কলিয়াবৰত বনৰীয়া মহৰ আতংক, দেউৰী চিলা বন্ধা বাঘৰ চুক বালিদুৱাৰ গাঁৱত বনৰীয়া মহৰ বাবে সৃষ্টি হৈছে আতংকৰ। মানুহ অহা যোৱা কৰা পথত বনৰীয়া মহৰ অৱস্থানে পথচাৰীৰ মাজত সৃষ্টি কৰিছে আতংকৰ। খাদ্যৰ সন্ধানত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা কলিয়াবৰৰ গ্ৰামাঞ্চললৈ ওলাই অহা মহে অনিষ্ট কৰিছে খেতিপথাৰ। ইফালে বনৰীয়া মহৰ লগতে বন্য হস্তী আৰু বন গাহৰি সন্ত্ৰাসৰ বাবেও বিপদত পৰিছে অঞ্চলবাসী। আমি আৰু ভয়ৰ মাজতে আছোঁ, ভয় সন্ত্ৰাস ওলাব নোৱাৰোঁ, সন্ধিয়া হ'লেতো ওলাবই নোৱাৰোঁ বাৰু, দিনতে ওলাবলৈ ভয়। কি গাঁও? দেউৰী চিলা বন্ধা। আমাৰ ইয়াত মানে বনৰীয়া মহ, বনৰীয়া গাহৰি, হৰিণ, আমাৰ একো খেতি বাতি কৰিব নোৱাৰা অৱস্থা হৈছে আৰু, মানুহ ওলোৱা সোমোৱা কৰা অসুবিধা, ৰাস্তাতে এতিয়াই মাত্ৰ ইয়াৰ ৰাস্তাতে ঘূৰি আছে বনৰীয়া মহ আৰু মানুহ আহি ইয়াৰ ঘূৰি ঘূৰি গৈছে, এয়াই আৰু অসুবিধা মানে সন্মুখীন হৈছোঁ আমাৰ গাঁৱৰ ৰাইজ। শস্য নষ্ট কৰে ন? শস্য বহুত নষ্ট, আমাৰ একো খেতি কৰি খাব নোৱাৰোঁ আমি, আৰু বান্দৰ, বনৰীয়া গাহৰি, এয়া বনৰীয়া মহ চাৰিওদিশে থাকে, নন ষ্টপ থাকেই। এতিয়া বনৰীয়া মহৰ ক্ষেত্ৰত বন বিভাগৰ মানস ৰাষ্ট্ৰীয় উদ্যানৰ চোৰাং চিকাৰী আটক। কাহিটামা বিটৰ অন্তৰ্গত কাঠপুৰাৰ পৰা মানসৰ বাঁহবাৰী ৰেঞ্জৰ বনকৰ্মী দলে আটক কৰিছে চিকাৰীটো। আটকাধীন চোৰাং চিকাৰীটোৰ নাম হৈছে নিৰণ বৰ্মন। গোপন খবৰৰ ভিত্তিত বন বিভাগে অভিযান চলাই এটা জীৱিত কাছসহ হাতে লোটে আটক কৰিবলৈ সক্ষম হৈছে চোৰাং চিকাৰীটোক। ধৃত চোৰাং চিকাৰীটোৰ ঘৰ বাক্সাৰ লাভডাংগুৰি আৰক্ষী চকীৰ অন্তৰ্গত লাভডাংগুৰি গাঁও। 2008 চনত তেওঁ এবাৰ বন বিভাগৰ ওচৰত আত্মসমৰ্পণো কৰিছিল কিন্তু তাৰ পিছত পুনৰাই চোৰাং চিকাৰৰ সৈতে জড়িত হৈ পৰিছিল নিৰণ বৰ্মন। চোৰাং চিকাৰীটোৰ স্বীকাৰোক্তি অনুসৰি আন চাৰিজন লোকো জড়িত আছে এই কাৰ্যত। ধৃত নিৰণ বৰ্মনক আজি মুছলপুৰ আদালতত হাজিৰ কৰোৱা হ'ব। কাহিটামা বিটৰ অন্তৰ্গত কুঠুৰীত ইতিমধ্যে আটক কৰিছে বন বিভাগৰ অভিযানত আটক কৰা হৈছে চোৰাং চিকাৰীটো। এটা কাছ উদ্ধাৰ কৰা হৈছে চোৰাং চিকাৰীটোৰ পৰা। বাক্সাৰ লাভডাংগুৰি গাঁৱত ঘৰ হৈছে নিৰণ বৰ্মনৰ। নিৰণ বৰ্মন পূৰ্বেও বন্যজন্তু চিকাৰৰ অভিযোগ আছিল নিৰণ বৰ্মনৰ বিৰুদ্ধে। মানস ৰাষ্ট্ৰীয় উদ্যানত চোৰাং চিকাৰী আটক কৰা হৈছে, নাম নিৰণ বৰ্মন। পুনৰবাৰ কৈছোঁ, নিৰণ বৰ্মন অন্য বন্যজন্তুৰ চিকাৰৰ সৈতেও জড়িত আছিল বুলি জানিব পৰা গৈছে, অভিযোগ আছে। ইতিমধ্যে বন বিভাগৰ অভিযানত আটক হৈছে নিৰণ বৰ্মন। গোপন সূত্ৰৰ পমখিনি আমি পুৰুষেই পঠাইছিলোঁ ষ্টাফ আমাৰ কাহিটামা ভিতৰ আণ্ডাৰত কাঠপুৰা বোলা ঠাই এখন আছে, তাতে চৰাং চিকাৰী সোমা বুলি এটা খবৰ আহিছিল আমাৰ। সেই ভিত্তিত আমি ষ্টাফ তাতে পঠাইছিলোঁ ডিউটিৰ কাৰণে পেট্ৰলিঙত যোৱা পুৰুষেই পঠাইছিলোঁ।